আছে গৰম ল'বই কেনেকুৱা ফাষ্টিং কৰি ভাল লাগছে আজি বৰণ ল'ব আৰু আজি নাৰায়ণ পূজা আমি ঘৰত ব্ৰত কৰিছোঁ দিনটো ব্যস্ততা লৈকে চাই দেখিব ঘৰুৱা পদ্ধতিত বনোৱা মজৰেলা চিজ দেখাম আপোনালোকক ইফালে ক্ষীৰ বনাই আছে আৰু ইফালে পুৰোহিতে মণ্ডপ সজাই আছে কামবিলাক কৰি আছে আজিতো দিনটো খুব ব্যস্ত গ'ল নাৰায়ণ পূজাৰ কাৰণে সেইকাৰণে ভিডিঅ'বিলাক ভালকৈ কৰা হোৱাই নাই তাৰ মাজতে অকণমান ক্লিপ ৰখাই থৈছোঁ সেইবিলাক এতে ঘৰচিত গন্তব্য নম ব্ৰাহ্মণে নম নম এতে ঘৰচিত গন্তব্য নম ব্ৰাহ্মণে নম আজি প্ৰাণে পূজা কৰিছে তো সি ফাষ্টিং কৰিছে ইমান যে ক'লো নালাগে কৰিব কিন্তু সি নামানিলে ইমান তাৰ ভক্তি দেখি ভালো লাগিছে আৰু পূজাটো সিয়ে কৰিলে আজি এয়া আছিলোঁ মই ওচৰ চুবুৰীয়াৰ কাৰণে প্ৰসাদবিলাক ৰেডি কৰি আৰু ঠিক সেই টাইমতে আহি গ'ল আমাৰ মাজত আলহী কেইজনমান তেওঁলোকে আচলতে নাজানে আমাৰ যি নাৰায়ণ পূজা কিন্তু আহিছে আমাৰ খুব ভাল লাগিল এই চববিলাক হৈছে মোৰ CC কেমেৰা ফুটেজ মোৰ কাৰণে ৰেকৰ্ডিং কৰা নহ'ল বহুত ব্যস্ততা আছিলোঁ গোটেই দিনটো সেইকাৰণে ৰেকৰ্ডিং কৰা নহ'ল আৰু তাৰে মাজতে আছে এজন আমাৰ বাবুৰ প্ৰাণৰ টাইকাণ্ডো টিচাৰ তেওঁৰ লগত কথা পাতিলে প্ৰাণে আৰু কেইটামান ষ্টেপ দেখাব দিলে তেওঁ গোটেইকেইজন মানুহৰ আগত সি দেখালে সিটো ভালেই পায় তাকে ৰখি থাকে কি কৰিব দিয়ে সি দেখালে ষ্ট্ৰেচিং কৰিলে এয়া চাওকচোন একেবাৰে খোজ কিন্তু ইফালে গোটেই দিনটো ফাষ্টিঙত আছে তাৰ ফিলেই হোৱা নাই আৰু বোলে মোক সুধিছে মা তোমালোকে ৰাতি খাবানে মই যদি নাখাওঁ বুলি ক'লোঁ সি বোলে ৰাতিও নাখায় খানা তাৰপিছত মই এওঁলোকক প্ৰসাদ দিলোঁ ক্ষীৰ দিলোঁ আৰু বিদায়ৰ টাইমত মিঠাই দি কিনে বিদায় দিলোঁ ভাল লাগিল অলপ অহাৰ কাৰণে ৰাতিপুৱা বাবুই ফুল তুলিব গৈছে আৰু চব কাম কৰি আছে মুঠতে চব কামতে আগভাগ লৈছে ইমান যে আগ্ৰহ তাৰ কিবা এটা কৰ্ম হ'লে খুব ভাল লাগে এইবিলাক চাই আজি আৰু একো বেলেগ ৰেকৰ্ডিং নহ'ল কাৰণ আজি নাৰায়ণ পূজাৰ কাৰণে ব্যস্ত তো নাৰায়ণ পূজা স্পেচিয়েল আজি ভিডিঅ'টো আৰু আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব মোৰ নটিফিকেশ্যনবিলাক পাবৰ কাৰণে বেল আইকনটো দবাই দিব আৰু লাইক কৰিব শ্বেয়াৰ কৰিব তেওঁলোকে বিদায় ল'লে তাৰপিছত দেউতা মই আৰু প্ৰাণ মানে পিছাই এৰা নাই আজি চব কামেই কৰিব আনকি সি ক্ষীৰো বনাইছে অলপমান ক্ষীৰৰ কলটো চেকিছে আমি তিনিওজনে গ'লোঁ ওচৰৰ প্ৰতিঘৰ মানুহকে প্ৰসাদ ভোগ অকণমান বিলাই আহিলোঁ ৰাতি প্ৰায় 9 মানে বাজিল চাগে এতিয়া দেউতাক ঘৰত পুতুককৈ আহিম বুলি কৈ গুচি গ'লোঁ মনক তাৰপিছত আহি ভাতটো বনাইছিলোঁ মই পূজাৰ মাজতে ভাতটো বনাই থৈছিলোঁ তো এতিয়া ভাতটো খাই ল'লোঁ খাই কিনে আৰু টোপনি ভাগৰ লাগিছে আৰু টোপনি মাৰিলোঁ ভ্লগটো কমপ্লিট নহ'ল সিদিনাখন এয়া হৈছে নেক্সট ডে এতিয়া যাম টাইকাণ্ডো গোটেইকেইটাই শুই মেলি উঠি একেবাৰে টোপনি মানতো উঠিব ইচ্ছা নাই প্ৰাণত ইমান টোপনি এতিয়া টাইকাণ্ডোতে দিয়া হওঁ তাক স্কুলৰ পৰা লৈ আহি খুব শুলোঁ তিনিজনে মই আৰু প্ৰাণে এতিয়া যাম আমি টাইকাণ্ডো হয়নে টোপনিৰ মজে ভাঙা এতিয়া আকৌ আমাৰ ৰেচিপিলৈকে তাৰ কাৰণে লাগিব আঙুলি দিলে যাতে নুফুলে তেনেকুৱা গৰম গাখীৰ তাৰপিছত তাত অকণমান ভিনেগাৰ দি লৰাই থাকিব লাগিব তেতিয়া গোট বান্ধি আহিব গাখীৰটো পানী এৰিব আৰু গোট বান্ধিব ধৰিব তাৰপিছত যেতিয়া ভালকৈ গোট বান্ধিলে আৰু পানীটো যেতিয়া অলপমান লাইট
য়েল্লো কালাৰ আহিব তেতিয়া ঢাকন লগাই অলপ টাইমৰ কাৰণে এৰি দিব লাগিব। তাৰ লগতে মই ইফালে বৰফ 2 কিলো বৰফ আৰু নৰ্মেল পানী অলপমান মিক্স কৰি ৰাখি দিলোঁ এটা বাউলত। আৰু এইখিনি গোটেই পানীটো ওলাই ল'লোঁ আৰু ছেপাৰেট কৰি ল'লোঁ চীজখিনি পানীটো গুচাই। তাৰপিছত সেই ঠাণ্ডা পানীটোত চীজটো অকণমান দি থৈ দিম, মোটামুটি 5 মিনিট 10 মিনিট থৈ দিম। তাৰপিছতে আগৰ পানীখিনিয়ে যিটো আমি ওলাই ৰাখিছিলোঁ সেই পানীটোত অকণমান নিমখ দি এই চীজখিনি আমি তাতে দি দিম। 2 মিনিটৰ কাৰণে অলপমান গৰম কৰিম, তাৰপিছত 10 মিনিটৰ কাৰণে আমি লগাই ৰাখি দিম। তাৰপিছত সেইটো উঠাই কিনে আপুনি ফ্ৰিজত মোটামুটি 2-3 ঘণ্টা ৰাখি দিব। তাৰপিছত আপোনাৰ মজৰেলা চীজ একেবাৰে চিকনা টাইপ আপুনি লাৰিলে গম পাব ৰেডি হৈছে। চাওকচোন কিমান ধুনীয়া চীজ হৈছে।